नमस्कार बंधु अकल स्वागत जानाइछो मोर आज एटा नतुन भिडियोलै आरो आज आमी जाबो लाइछो पिकनिक आरो एफाले वेट करि आसो प्रकाश भायतर कारणे एटा आहिले माने एकेलगे सबै जाम आरो आरो आमी आज जाबोलगी आसिले एक्चुअली 7 एनेकाते जाबोलगी आसिले 7 एएम आरो इउटिए लेट करिले आरो एटा प्रथमे पुरा वेट करि आसो फोनो करिछो सब केटार स्विच तो आसिले अलब आगत कल आहिसे आगो कले जे मुक पिक करिबा आहि आसे एटा इमान लेट करि आसे माने एटा रातिपुआ उठा मानु या सब या सब या सब रातिपुआ उठा मानु बोले केटा आपन आज हम आपन पिकनिक गयासु लोगो गयासु माने इटा ए साउ लोगो पहाड़ी गोर गयासु एकदम बढ़िया बढ़िया मोतो बजो आज पूरा आया साउ ओ एका डिबो बेला पिकनिक स्पॉट इफाले सब एन्जॉय कर डायरेक्ट पिकनिक स्पॉट लग पाए एकदम हाला আমি এটা আহি পালো ডিমো আৰু ইয়াত লৈছো এটো কোল্ড ড্রিংকস আৰু চিপছ লৈ ললো মানে ইয়াৰ পৰা খাব কাৰণে এটা গৈ আছো আৰু ডেস্টিনেচনলৈ তে আহি পালো এটা ডিমো ডেস্টিনেচনটো আৰু এয়া চাওক ইমান ধুনীয়া পানী এফালে পিছফালে আৰু একফালৰ পৰা আপোনালোকক দেখুৱাই গৈ থাকিম আৰু এফালে ওচৰত পাহাৰো আছে মানে চাওক পানী পুৰা চাউণ্ড চাওক নাই এফালে আৰু এফালে চাওক লোকেশন দেখাই আছো এয়া চাওক লোকেশন এয়া এই যে পাহাড় এইফালে আৰু দেখুৱাই গৈ থাকিম আপোনালোকক এয়া চাহ বনাবৰ কাৰণে আমুল তাজা ৰেডি আৰু এইফালে জুই জ্বলাই ৰেডি এতিয়া আমাৰ চাহটো বনাবৰ কাৰণে মানে এইটো ৰেডি কৰি থৈছে আৰু চৰিয়াটো মানে এতিয়া ৰেডি হৈ আছে গাখীৰ চাহ হয় ৰেডি আৰু এইটো এইফালে গ্লাছো ৰেডি দেখোন তো নদীর কিনারত বহি চাহ আর এইফালে ব্রেড এইটা খাই লারপিছত আর বাকি বস্তু রেডি হয়ে আছে আর চিকেন চিকেন তো মানে এটা কিবা করে থাকে রেডি করে থাকে কাটি পেলে ইয়াতে বহি মজা খাই আছো আর এয়া চাওক না ইমান ধুনিয়া পিছফালে চাওক একদম পুরা পানির সাউন আর এইফালে বেলেগে ফিল আর এনেকা এনেকা জায়গা আহি মানে ইয়াতে বহি চাহ একাপ খাওয়া জুটিয়ে বেলেগ আর এয়া চাওক নদীর সাউন্ড হুট চাওক না হুটর সাউন্ডটা শুনি চাওক কেনেকুয়া একদম মানে যেতিয়া মানে ইয়াত সোমাইছো এনেকুয়া ভাল লাগি গৈছে মনটো এনেকুয়া জায়গাত আহিলে মানে এটা বস্তু ভাল লাগে আর যিমান টেনশন আর চিন্তা যিমান থাকে মানে সব ইয়াতে আহিলে মানে একদম রিলেক্স টাই ফিল হয় আর ইয়াত আৰু এইফালে লগৰ কেইটা মুৰ্গী কাটি আছে এয়া চাওক দুটা মুৰ্গী দুটা লোকেল কাটি আছে মানে এয়া একফালে ভাত বহাই দিলে চৰিয়াত আৰু এইফালে মাংস আৰু এইফালে চালাদ কাটি আছে এয়া চাওক চালাদ দাহৰ পৰা কাটি আছে এইফালে কাটিব লাগিছিলে চাকুৰ পৰা এইফালে দাহে দিয়ে কাটি আছে চালাদটো আৰু এইফালে বিলাহী জলকীয়া ৰেডি ছাইডত এয়া চাওক কেনেকুৱা ষ্টাইলত কাটি আছে আৰু এফালে কেৰাহী বহাই দিলে আৰু এইটো পিঁয়াজ আৰু জলকীয়াটো এতিয়া ফ্ৰাই কৰি আছে চিকেনৰ কাৰণে এই চাওক ধুনীয়াকৈ ফ্ৰাই কৰি আছেগৈ ইয়াত আৰু এইফালে চালাডৰ কাৰণে বিলাহী এই চাওক বান্ধাকবি আৰু এইফালে ধনিয়া আৰু জলকীয়া আৰু এইফালে মাংস মাংস মানে এইটো এইফালে বনাই আছে আমাৰ বিকি ভাই এইটো হালধি দিলে মাংসত চাই লোভে লাগি গৈছে ও বহুত টেষ্টিকৈ বনাইছে আজি
আর এফালে চাওক মাংস পুরা শুকান ফ্রাই হয়ে আছে আর এই একদম মশলা চশলা দিয়ে খাবলে বহুত মজা হব মানে লুবে লাগি গৈছে চাই পেলে আহ আজি মাংস বম টেস্টি হব আৰু এইফালে মাংস হৈ গ'ল আৰু ৰেডি আৰু অলপ ফ্ৰাই কৰিব আছে আৰু ডিপ ফ্ৰাই কৰি আছে পূৰা আহা এই আজি পিকনিকৰ খোৱা এইফালে মাংস আৰু এইফালে চালাড আছে ভাত খাই আছোঁ এতিয়া মাংস চব্জি আৰু চালাড আছে খাই লগ পাই আছোঁ আৰু 7 hours later পিকনিকৰ পৰা আহি পালোঁ চ' আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব অ'কে টিল দেন বাই বাই